বয়লক আজি কোন আহিছে চাওঁ আমাৰ ঘৰলৈ। বহুতৰ আপত্তি আৰু খুব আশা বুলি ৰৈ আছে কোনোবা এগৰাকীক চাবলৈ। কোন আহিছে চাওঁচোন বলক, কোন আহিছে আমাৰ ঘৰলৈ? চবৰে আপত্তি নহয় বুলিক মাতি নিমন্ত্ৰণ কৰিবলৈ। বুলিক নিমন্ত্ৰণ কৰিব নালাগে, তাই মোৰ ফেমিলি হয়, তাই যেতিয়া তেতিয়া আহিব পাৰে। এতিয়া আমি কি কৈছোঁ শুনিছে নাই? হাই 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 ৰবাব টেঙা, বতৰ খুব ধুনীয়া, লৈছোঁ অফকোৰ্চ মোৰ মৰমৰ ভোট জলকীয়াটো, এটা হেলাপিনিও, এটা নৰ্মেল জলকীয়াও, ধুনীয়া ক'লা নিমখ আৰু হ'ল ৰবাব টেঙা। সেই যে দামটো কিমান লয় কৈ দিবি? অ' এইটো ৰবাব টেঙা আচলতে মই দুটা ৰবাব, এটা ৰবাব টেঙাক মই আনিছিলোঁ $399, $399 আকৌ একাশীৰে পূৰণ কৰি ল'ব দেই। আমাৰ ঘৰৰ জ্যোতি ৰাণী হ'ল বুলি, তাই মানে জ্যোতি ইমান জানে, আমাৰ আপোনালোকক আগতে কৈছোঁ আমাৰ ইউটিউব চেনেলটো খোলাৰো তাইৰে কাৰণ আছিলে। আৰু যিমানবোৰ পিটিকা বইল চব তাইৰ ক্ৰিয়েশ্যন। আৰু এই হ'ল এতিয়া আমাৰ, আগতে এইটো মনত আছে বুলি মামণি বাইদেউ, আপুনি যদি চাই আছে চাব, মামণি বাইদেৱে শিকাইছিলে আমি সৰু থাকোঁতে, মৰিগাঁৱত থাকোঁতে মামণি বাইদেৱে শিকাইছিলে এই কি কয় বাকলিটো কেনেকৈ কি কয় কাটিব লাগে। আমি আগতে তিতাবলৈ যাওঁতে মামাহঁতৰ পিছফালে এজোপা মস্ত ডাঙৰ কি কয় ৰবাব টেঙাৰ গছ আছিলে, আমি তাত গৈ লৈ পেলাই খুব বহি বহি খাওঁ ভনী বাইদেউৰ লগত, বহি 3-4টামান মাৰি দিওঁ আৰু দিনত। আৰু এতিয়া কাতি বিহুৰ সময়ত, দুৰ্গা পূজাৰ সময়ত যদি ৰবাব টেঙা নাখাওঁ কেনেকুৱা হ'ব, হয়নে? ইমান বুলি একদম একে উস্তাদ আৰু। এতিয়া জ্যোতি মানে কি ৰবাব টেঙাবোৰ উলিয়াই লৈ পেলাই মচকি মচকি খাম আৰু আজি দুইজনীয়ে। এইটো হ'ল আমাৰ কাম আজি। অঁ পলিকেইটা ক'ত গ'ল বুলি চাই পেলাই হাই বুলি কৈ দে আকৌ বাইৰলৈ নাহ, ঘৰলৈ নাহ বুলি গোটেইখনৰে চিন্তা, বুলিক দেখুৱাব বুলিক দেখুৱাব। হয় জানি তাই বৰ ভিডিঅ' বনাই ভাল নাপায়, সেইকাৰণে এইটো কি কয় যুজপজুজ নকওঁ, আজি আৰু ক'লোঁ আৰু ওলাই দে আৰু হেৰো ক কিবা এটা। আৰু মই বেছিকৈ খাবও নোৱাৰোঁ, শকত হৈ গৈ থাকোঁ নহয়, সেইকাৰণে বনাওঁ কিন্তু অলপ অলপ খাওঁ, আৰু সেইকাৰণে বেছি খাইকৈ দেখুৱাব নোৱাৰোঁ, মানুহকে বনাই বনাই খুৱাওঁ আৰু, উপায় নাই উপায় নাই। আপোনালোক সকলোলৈকে পূজাৰ শুভেচ্ছা থাকিল। আমাৰ আচলতে এতিয়া আমি এটা কথা মিছ কৰিছোঁ, কলপাত, কলপাত আমাৰ, মই কলপাত কলগছ এজোপাৰ যোগাৰ বিচাৰি আছোঁ, আমি কলগছ ৰুব লাগিব, কিন্তু মোৰ তাততো মৰি যায়, সেইকাৰণে মই তথাপিও কলগছ এজোপা মই বিচাৰি আছোঁ, য'তে পাওঁ এজোপা আহি ৰুই ল'মহি, মই ইমান মিছ কৰোঁ কলগছ। হেৰি কি কয় ঘৰত এসাঁজ আমি মানে খাটি অসমীয়া সদায় খাওঁ, সেইকাৰণে সদায় জুতি লগাই যি পাৰোঁ মিলাই মেলি ঘৰলৈ মনত পেলাই সদায় বনাই বনাই খাওঁ, আৰু ল'ৰা ছোৱালীকেইটাইও সেনেকৈ শিকিছে, সেইটো মানে ঘৰলৈও মনত পৰে, খায়ো ভাল লাগে, হয় নাই? ঘৰলৈ মনত পৰি পৰি জুতি লগাই বনাই বনাই খাই খাই সেয়া সেয়া আমাৰ সেয়া এইটো কি কয় খোৱাৰ জুতিবোৰ সেইবাই আহিছে ৰবাব টেঙা, এয়া কি মজা লাগিছে অ' এটা চিং। মই তেতিয়াহ'লে আৰু এটা আপোনালোকক এইটো সময়তে দেখুৱাই দিছোঁ, আমাৰ এটলাছৰ এইটো কি কয় ভাইকেইটাও আহিলে নহয়, টেন টেনে হেল্ল' ইন্ট্ৰডিউচিং চাইলাছ দেই, এইটো হ'ল চাইলাছ, এইটো হ'ল এটলাছ, এইটো মোৰ পুলু কুটিটো মোৰ, এইটো কি কয় এটলাছৰ ভায়েক এটা আহিলে, সেইটো হ'ল এটলাছ, এটলাছৰ ঠেঙেই লাগিলে বোপাই, হেল্ল' এটলাছ, হেয়া সেইটো হ'ল আমাৰ এটলাছ আৰু এইটো হ'ল আমাৰ চাইলাছ। দেখিছে নাই এইটো কেনেকৈ ওলাই আহিছে, এইয়া এনেকুৱাকৈ যিবোৰে ৰবাব টেঙা কাটিব নাজানে তেওঁলোককহে দেখাইছোঁ দেই, জনাসকলক একোৱে কোৱা নাই, মই যিসকলে নাজানে প্ৰথমবাৰ ছিঙিছে, এইয়া উলিয়াই লওক, এইয়া এতিয়া অলৰেডি হ'লেই আৰু, এতিয়া মোৰ মুখত পানী আহিলেই আৰু, জানেই নহয় লোভিয়া আপোনাৰ বায়াৰজনী ভোট জলকীয়াটো মচককৈ নিমখত সানি ধনিয়া অকণ দি অ' ভাবিয়ে কিবা লাগি গৈছে ঐ বুলি আমাৰ এইটো কি কয় সেয়া ভোট জলকীয়া কাটিছে। এতিয়া মেইন আৰু ভোট জলকীয়াহে, সেই ভোট জলকীয়া সুগন্ধটো এটা মিঠা জ্বলা যিটো এটা সুগন্ধ, হাই হাই হাই, মইতো এটাই খাই দিব পাৰিম কিন্তু ভিনদেউৱে খাবৰ কাৰণে বেছি দিয়া নাই। অঁ আমাৰ আকৌ ভিনীয়েৰে জ্বলা অকণো খাব নোৱাৰে, কি উৎপাত আৰু, এইখিনি পিছত এইখিনি পিছত মিলাই দিম ৰ, এইখিনি অকণমান দিওঁ এতিয়া, অ'কে অঁ এনেকৈ গোটেইবোৰ নহয় আগত এনেকৈ মোহাৰি ল'ব লাগে তেতিয়া যিটো টেষ্ট ওলায় সেইটো কাৰো লগত কম্পেয়াৰ নহয়, এনেকৈ গোটেইখিনি মোহাৰি মোহাৰি তাৰপিছত গোটেইবোৰ মোহাৰি ল'ব লাগে এনেকৈ, এছ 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 এইখিনি আমি মিলাই ল'ম দেই, অঁ এইকেইটা জ্বলাই কিনে আৰু দিবি কিমান দিনৰ মূৰত খাইছো
লাগিছে নাই লোভ কি মজা।